News 18 Network. আজি মুকলি হ'ব গণেশগুৰিৰ উৰুণীয়া সেতুৰ নতুন অংশ। পুৱা 9 বজাত মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে মুকলি কৰা কথা আছিল যদিও এই মুহূৰ্তলৈকে মুকলি কৰা হোৱা নাই। মুখ্যমন্ত্রী সোণোৱালে মুকলি কৰিব এই নতুন সেতুখন। 476 মিটাৰ দীঘল আৰু 27 মিটাৰ বহল উৰুণীয়া সেতুখন আজি আনুষ্ঠানিকভাৱে মুকলি কৰা হ'ব। ইতিমধ্যে সম্পূৰ্ণ কৰি তোলা হৈছে উৰুণীয়া সেতুখন। আৰু উৰুণীয়া সেতুখনৰ দুয়োকাষে অসমীয়া কৃষ্টি সংস্কৃতিৰ সুন্দৰকৈ চিত্ৰ অংকন কৰা হৈছে। 2019 চনৰ 6 মাৰ্চত আধাৰশিলা স্থাপন কৰিছিল এই উৰুণীয়া সেতুখনৰ। এই উৰুণীয়া সেতুখন মুকলিৰ পিছতে গণেশগুৰিত যি তীব্ৰ যানজট, সেই যানজটৰ পৰা সকাহ লাভ কৰিব মহানগৰবাসীয়ে, এই আশা কৰা হৈছে এই মুহূৰ্তত। আৰু এই সেতুখনেৰে চানমাৰি দিশৰ পৰা খানাপাৰা দিশলৈ যাব পাৰিব। তাৰ লগতে সেতুখনৰ ওপৰেৰে জি এছ ৰোডৰ ফালৰ পৰা অহা বাহন জুৰোডৰ দিশেলে অৰ্থাৎ আৰ জি বৰুৱা ৰোডলৈ যাব পাৰিব। ৩৬ মাহৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছিল এই উৰুণীয়া সেতুখন সম্পূৰ্ণ কৰি তুলিবলৈ। মাত্ৰ 19 মাহতে সম্পূৰ্ণ হ'ল নিৰ্মাণ কাৰ্য। আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে উৰুণীয়া সেতুখন। অসমীয়া কৃষ্টি সংস্কৃতিৰ উদ্ভাসিত হৈছে উৰুণীয়া সেতুখনৰ দুয়োকাষে। সুন্দৰকৈ অসমীয়া কৃষ্টি সংস্কৃতিৰ দৃশ্যৰাজি বৰ্ণিত কৰা হৈছে, চিত্ৰায়িত কৰা হৈছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি মুকলি কৰিব নতুন উৰুণীয়া সেতুখন। এই উৰুণীয়া সেতুখন সংলগ্ন হৈছে বিষ্ণু ৰাভা উৰুণীয়া সেতুৰ সৈতে, অৰ্থাৎ জি এছ ৰোডৰ সৈতে সংলগ্ন হৈছে আৰ জি বৰুৱা ৰোডত নিৰ্মাণ কৰা এই উৰুণীয়া সেতুখন। আৰু দীৰ্ঘদিনীয়া যানজঁটৰ পৰা মহানগৰবাসীয়ে সকাহ লাভ কৰিব এই উৰুণীয়া সেতুৰ মুকলিৰ লগে লগে, এই আশা সকলোৱে প্ৰকাশ কৰিছে এই মুহূৰ্তত। উৰুণীয়া সেতু মুকলিৰ বিশেষ অনুষ্ঠানৰ আয়োজন কৰা হৈছে। মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালৰ উপৰি উপস্থিত থাকিব বিত্তমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা, গুৱাহাটী উন্নয়ন দপ্তৰৰ মন্ত্রী সিদ্ধাৰ্থ ভট্টাচাৰ্য। মাত্ৰ 19 মাহতে নির্মাণ সম্পূৰ্ণ হৈছে। প্ৰায় 59 কোটি টকা ব্যয় সাপেক্ষে নির্মাণ কৰি উলিওৱা হৈছে এই নতুন উৰুণীয়া সেতুখন।